ইয়াতে মায়ামৰা শ্ৰীশ্ৰী অনিৰুদ্ধ সমাজৰ আজি যি শৰণভংগী হৈছিল, সাধাৰণ 189 গৰাকী হৈছিল, কিন্তু দুৰ্ভাগ্যবশতঃ তেওঁ এজনৰ ঘৰত অকণমান শান্তিও কচল, গতিকে তেওঁ আজি ইয়াত উপস্থিত থাকিব নোৱাৰিলে। তাৰ পিছতে আমাৰ ইয়াতে 198 হৈছিল, 97 ইয়াতে 197 গ্ৰহণ কৰিছে। আৰু আপোনালোকে দেখা পাইছে যে ইতিমধ্যে আমাৰ শৰণ কাৰ্যৰ প্ৰায় শেষ বছৰ আহিছে, নামঘৰত গুৰু সেৱা কৰাৰ পিছতে আমাৰ সমাপ্ত হৈছে। আমিও আশাবাদী, যিহেতু পূৰ্বৰ পৰাই জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ গ্ৰহণ কৰি শ্ৰী শ্ৰী অনিৰুদ্ধদেৱে যি এখন হৰিনাম ধৰ্মৰ মায়ামৰা সংস্কৃতিৰ সাধক হিচাপে তেওঁ যি আমাৰ সমাজত যি নিয়ম নীতি বান্ধি থৈ গ'ল, যি নিৰ্দেশনা, যি আধ্যাত্মিকতা দি গ'ল, নিশ্চিতভাৱে আজি পবিত্ৰ ভূমিৰ পৰা আমি প্ৰভু ভগৱন্তৰ শ্ৰীচৰণলৈ সেৱা নিবেদন কৰিছোঁ, যাতে অনাগত দিনবিলাকত সকলোকে যাতে আমাক এটা সুমতি দি, সু জ্ঞান দি, যাতে সমাজখনক পৰিচালনা কৰাত বা আগুৱাই লৈ যোৱাত আমাক সহায় হ'ব বুলি আমি কামনা কৰিছোঁ। প্ৰথমতে ক'ব লাগিব অসমৰ জাতীয় জীৱন শ্ৰীমন্ত শংকৰদেৱ, শ্ৰীমন্ত মাধৱ গুৰুৰ, তাৰ পৰৱৰ্তী গোপালতা আৰু মায়ামৰা পন্থৰ প্ৰৱৰ্তক শ্ৰী শ্ৰী অনুষ্ঠদেৱৰ প্ৰভাৱেৰে প্ৰভাৱান্বিত। মায়ামৰা পন্থত বিশ্বাসী ভক্তসকলে আজি মায়ামৰা গৰপৰা সত্ৰ হাতীগাঁও স্থিত গৰপৰা সত্ৰত আজি এই পন্থত বিশ্বাস কৰা 5খন গাঁৱৰ লোকসকলে আজি শৰণ গ্ৰহণ কৰিছে। মায়ামৰা পন্থত বিশ্বাসী ভক্তসকলৰ এই ব্যৱস্থাৰ প্ৰতি অগাধ বিশ্বাস, অগাধ শ্ৰদ্ধা। কাল সংহতিৰ প্ৰৱৰ্তক শ্ৰী শ্ৰী গোপালদেৱ, গোপালদেৱৰ প্ৰিয় শিষ্য আছিল শ্ৰী শ্ৰী অনুষ্ঠদেৱ। গতিকে সেই সূত্ৰেই আমাৰ মায়ামৰা পন্থৰ লোকসকল কাল সংহতিৰ পন্থাত বিশ্বাসী। আৰু কাল সংহতিৰ লোকসকলে আমি সকলোৱে জানো যে আমি আমাৰ দৰ্শনত শ্ৰীকৃষ্ণ মূল আৰাধ্য ভগৱান হ'লেও ইয়াত আমাৰ ধৰ্মৰ গুৰুজনকে, আমাৰ ভকত বৈষ্ণৱসকলকে মূল হিচাপে গ্ৰহণ কৰি, মূল আদৰ্শ হিচাপে গ্ৰহণ কৰি এই দৰ্শন লোকসকল আগবাঢ়ে। ইয়াত নিৰ্গুণ বাদক বিশ্বাস কৰা হয়। গতিকে অসমত মায়াবৰ বৈষ্ণৱ ধৰ্ম বা শ্ৰীমন্ত শংকৰগুৰু মাধৱগুৰুৱে সৃষ্টি কৰা যি বৈষ্ণৱ ধৰ্ম, তাক এটা সংস্কাৰ ৰূপ দি মায়ামৰা শ্ৰী শ্ৰী অনুৰুদ্ধদেৱে মায়ামৰা ধৰ্ম প্ৰৱৰ্তন কৰিছিল। আৰু সেই ধৰ্মত দৰ্শনত হাজাৰ হাজাৰ লোক বিশ্বাসী হৈয়ে এতিয়াও সেই পৰম্পৰা ধাৰাবাহিকভাৱে কাম কৰি গৈ আছে। আৰু আমি সকলোৱে জানো যে সকলো মতকেই মায়ামৰীয়া আৰু সকলো মৰাণেই মায়ামৰীয়া। এই মায়ামৰীয়া পন্থত ভগৱতসকল আছে, কলিতাসকল আছে, কোঁচ আছে, আহোম আছে, চুতীয়া আছে, কছাৰী আছে, বা এই অঞ্চলত বাস কৰা বিভিন্ন জনগোষ্ঠীৰ লোকসকল এই ধৰ্মত বিশ্বাস ৰাখিছে। শ্ৰী শ্ৰী মাধৱদেৱে প্ৰৱৰ্তন কৰি যোৱা দিনৰ পৰাই ধাৰাবাহিকভাৱে এই প্ৰক্ৰিয়া অব্যাহত আছে। আৰু বৰ্তমান সময়তো ভকত এই মায়ামৰা পন্থত বিশ্বাসী ভকত বৈষ্ণৱসকলে এই ব্যৱস্থাটো শৰণ গ্ৰহণ, তাৰপিছতে নাম জানিনি অনুষ্ঠান হয়, তাৰপিছতে আকৌ এটা অনুষ্ঠান আছে ভকত হয় তেওঁলোক, গতিকে খুব আধ্যাত্মিকতাত খুব মানে খুব ধৰ্মীয়ভাৱে খুব বিশ্বাস ৰাখি, খুব আধ্যাত্মিকভাৱত খুব বিশ্বাস ৰাখি এই ব্যৱস্থাটো আগবঢ়াই নিয়ে। গতিকে এই কাৰণেই মতকসকল বা মায়ামৰীয়াসকল, মৰাণসকল বা মায়ামৰীয়াসকল খুবেই একত্ৰিত সংগঠিত ৰূপত নিজৰ ধৰ্ম, কৃষ্টি, সংস্কৃতিক আগবঢ়াই নিয়ে। আৰু সেইকাৰণে যুগে যুগে মায়ামৰীয়া ধৰ্ম পন্থত বিশ্বাসী লোকসকল বা এই পন্থত বিশ্বাস কৰা ৰাইজসকলে এই ব্যৱস্থাটোক সঠিকভাৱে আগুৱাই নিছে বুলি আমি অনুভৱ কৰোঁ। অভিলেখ বুলি নকওঁ, বিভিন্ন সত্ৰত আমাৰ মায়ামৰীয়া পন্থত বহুসংখ্যক সত্ৰ আছে, গতিকে সেই সত্ৰসমূহত যিসকল শিষ্য থাকে বহু সময়ত গোট খাই একেলগত শৰণ গ্ৰহণ কৰে। আজি 5খন গাঁৱৰ
প্রায় 198 জন পুরুষ আর সমসংখ্যক মহিলা পাঁচগী অতিরিক্ত 198 জন পাঁচগী অতিরিক্ত মহিলায় আজি শরণ গ্রহণ করেছে। গতি আমার বরপড়া সত্র আছে, ডিঞ্জয় মায়াবরী ডিঞ্জয় সত্র আছে, ওপরে মরাঘাট সত্র আছে, ঐতিহাসিক বগৈদিলা সত্র আছে বা মরাণমূলর সত্রবিল আছে, পুরনিবতী সত্র আছে। গতি আমার মায়ামরা যে সত্র এই সত্রবিল এনে অনুগামীয় প্রতি বছরে বহাগ মাহত ফাগুন মাহত বিশেষকৈ শরণ গ্রহণ করে। গতি প্রতি বছরে শরণ ব্যবস্থাটা চলি আছে পরম্পরা।